Hello, welcome to my YouTube channel Dhan Block. My bottom is Antarajik Bastan Jorhat. So, I'm going to ISBT. And today I'm Borbheti. Borbheti. I'm going to namghar. I'm going to কাখৰ এটা ভেটি আছে গটিকে আপোনালোকক সম্পূৰ্ণ দেখুৱাম কোন ফালে যায় কেনে কৈ যাম সম্পূৰ্ণ দেখুৱাম গটিকে বলক আৰু তাৰ আগতে মোৰ চেনেলটো যদি সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিব আৰু কাখৰ থকা বেল আইকন টিপি বলে কিন্তু কেতিয়াও না পাহৰিব আৰু মোৰ লগত জড়িত থাকক আৰু কেখলৈ চাওক এইফালে জৰহাট টাউন আমি তাৰ অপজিটত যাম গটিকে বলক লেটস গো যোৱাৰ আগতে আপোনালোকক আৰু এটা বস্তু দেখুৱাই থৈ যাওঁ Yeah, mobile location. My as a Bortoman ISBT. Here, to red line. Dekhi sa, ami talo ja bolai bo. Jorhat or opposite. Mana Jorhat town or opposite. বর্তমান পালহি রিসার্চ ল্যাবরেটরি জৰহাট গতিকাৰ বেছি দূৰ নাই দেখিছে মাছৰ কাৰণে জন হল ইয়া দেখিছে চক্রপানী ফোর্ট ডিলা ইয়া পালহি 50 মিটাৰ গৈ আমি ৰাইট চাইডে কৰিব লাগিব ইয়া পালহি পৰৱৰ্তী লৈ যাওঁ I am going to go to the hospital. Get Palahi Borbheti, but to get this day night, but they have Borbheti full view. I will get a dicky papa, but to get a hole sock. The Homer is a Borbheti. Borbheti can get a hole up again. It says again, Bohisle. It gives a remotion and subscribe. Connor, please subscribe. Kurok, I'll log a talk a bell icon to kill Kuba, but then you got another video by attacker. I will be set to buy a keyboard. I will video the hole like a sabo. I'll like Kuba, comment Kuba. Subscribe kariba kiti ana pahe
যে গছর গুড়িত নিমখ দিয়া ওপৰত আগতে এই গছবিলাকৰ গুড়িত নিমখ ঢালি দিয়া হৈছিলে, যাৰ ফলত গছ মৰি গৈছিলে, কাৰণে আজিকালি সেইটো বন্ধ কৰি দিয়া হ'ল। আহিলোঁ আপোনালোকক দেখুৱাবলৈ, আৰু যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু লগতে থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব যাতে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকে। আৰু এতিয়ালৈ মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোলৈ ধন্যবাদ। আৰু বৰভেটি নলগোৱা যিটো পৰিৱেশ আৰু নলগোৱা যিটো মানুহ সেই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম। গতিকে বৰ্তমান লকডাউনৰ কাৰণে মানুহ বৰ্তমান নাই বুলিয়ে ক'ব পাৰি, গতিকে নলগোৱা এটা এক্সট্ৰা ভিডিঅ' বনাম আৰু বেল আইকনটো ক্লিক কৰিব যাতে নেক্সট ভিডিঅ'বোৰ আপোনালোকে